স্বাগতম জনাইছো মুনমি পাকঘৰলে। মই আজি আপোনালোকৰ ওচৰলে আকৌ এটা মাংস ৰেচিপি লৈ আহিছো আৰু সেইটো হৈছে কলৰ পচলাৰ সৈতে লোকেল মুৰ্গী জোল। বৰ সোৱাদ হয় তাতে কলৰ পচলা আৰু লোকেল মুৰ্গী। তেতিয়াহ'লে দেৰি নকৰি বলকচোন মইনো কেনেকৈ বনাইছো ৰেচিপিটো চাই লওঁ। আৰু মোৰ চেনেলটো যদি আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ৰেচিপিটোৰ কাৰণে মই মাংস আধা কেজি লৈ লৈছো, কলৰ পচলা অলপমান কাটি লৈছো, পিঁয়াজ 4টা কাটি লৈছো, আলু 3টা কাটি লৈছো, তেজপাত 2টা, কেঁচা জলকীয়া 5টা ফালি লৈছো, আদা নহৰু পেষ্ট, এয়া মই ধনিয়া জিৰা আৰু সেই শুকান জলকীয়া মই এখন টাৱাত ভাজি পেলাই মিক্সিত পিচি দিছো, জালুকৰ গুড়ি, হালধি, নিমখ আৰু এয়া তেল। কেৰাহী গৰম হৈছে, মই ইয়াত তেল অলপমান দি দিছো, ইয়াত দিছো তেজপাত, মই অকণমান লৰাই দিছো, পিঁয়াজ দিছো, পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই অলপ সময় ভাজি ল'ম। পিঁয়াজখিনি ভজা হৈ গৈছে, মই এয়া নহৰু আদা পেষ্টটো দি দিছো। মই এতিয়া সেয়াও অকণমান ভাজি ল'ম। এয়া নহৰু আদা পেষ্ট ভজা হৈ গৈছে, মই এয়া অলপমান দিছো হালধি, নিমখখিনি আৰু হালধিখিনি মই অকণমান ভাজি লৈছো। তাৰপিছত এয়া দিছো জলকীয়া, তাৰপিছতে এয়া দিছো সেই আলু। মই এতিয়া অলপ সময় আলুখিনি ভাজি ল'ম। আলুখিনি প্ৰায় ভজা হৈ গৈছে, এয়া সেই আলু ভজা হৈ গৈছে, মই এয়া দিছো মাংস। এতিয়া মাংসখিনি অলপ সময় ভাজি ল'ম। তাৰপিছতে এয়া দিছো সেই মছলাখিনি ভাজি থোৱা। তাৰপিছত মই অলপ সময় লৰাই দিম। তাৰপিছত দিছো এয়া কলৰ পচলাখিনি, তাৰপিছতে মই অলপ সময় ভাজি ল'ম। ইয়াত দিছো মই জালুকৰ গুড়িখিনি, জালুক দিলে খাবলৈ বৰ সোৱাদ হয়। তাৰপিছতে মোৰ মাংসখিনি অলপ ভজা শেষ হৈ গৈছে, মই এতিয়া সেই অলপ সময় ঢাকোন মাৰি থৈ দিম। এয়া মাংসখিনি মই এতিয়া অকণ লৰাই দিম। এয়া মোৰ মাংস প্ৰায় ভজা হৈ গৈছে। মই এতিয়া ইয়াত অলপমান পানী দি দিছো।
মই এতিয়া সেই অলপ সময় তৰকাৰীটো উতলিব দিম। এয়া মই মান ধনিয়া সেই অলপ দি দিছোঁ আৰু এইটো আপোনালোকে দিবও পাৰে নিদিবও পাৰে, মান ধনিয়া দিলে বৰ সোৱাদ হয়। এয়া মোৰ ৰেডি হৈ গ'ল কলৰ পচলাৰ সৈতে লোকেল মুৰ্গীৰ জোলখন। এয়া মোৰ ৰেডি হৈ গ'ল কলৰ পচলাৰ সৈতে লোকেল মুৰ্গীৰ জোলখন, বৰ সোৱাদ হয় খাবলৈ।